Hello guys, welcome back to my channel. Hit gun এটা আনিছিলো Amazonৰ পৰা অৰ্ডাৰ দি। আজি মই আপোনালোকক এইটো আনবক্সিং কৰি দেখাম। চাই থাকক আপোনালোকে। এই মেচিনটোৰ মেইন দাম হৈছে দেখিছে ইয়াত এইটো 1900 টকা লিখা আছে। এইটো মই অফাৰত পালোঁ সেইকাৰণে আনিলোঁ 1109 টকা ল'লে। এইটো আপোনাৰ ভল্টেজ 230 ভল্টেজত চলিব, নৰ্মেল যোনটো ইলেক্ট্ৰিকৰ ভল্টেজ আছে। আইবেল কোম্পানী হয়, এইটো বহুত ভাল কোম্পানী। ইয়াত চুইচ দিছে এইকেইটা, এইফালে আছে। এইটো 1 নম্বৰ, এইটো 0, এইটো 1 নম্বৰ, এইটো 2 নম্বৰ। দেৰি নকৰোঁ, আপোনালোকক চলাই দেখাওঁ। আৰু লগতে ইয়াত এইখিনি বস্তু দিছে, যিখিনি ইয়াত ইউজ কৰিব লাগিব। ইয়াত আগত লগাই, এইটো ইয়াত আগত লগাব পাৰি। সকলোবোৰ ইয়াত আগত লগাই পেলাই ইউজ কৰিব পাৰি ধুনীয়াকৈ। এইখনৰ কাম হৈছে ইয়াত যিকোনো ডাষ্ট কিবা লাগি থাকিলে এইদৰে চলাই এনেদৰে কৰিলে আঁতৰি যায় ধুনীয়াকৈ। এই বস্তুটো বহুতো কামত ইউজ হয়। চলাই দেখাম আপোনালোকক। এইটো 1 নম্বৰ দিছোঁ। দেখিছে বহুত হিট আহি গ'ল 1 নম্বৰতে। 2 নম্বৰটো আৰু হিট আহিব। $2000 ৱাটৰ বাবে বহুত হিট আহি গৈছে এইটো। আইবেল কোম্পানী যে ভাল কোম্পানী, আৰু বস্তুটোও বহুত ডাঙৰ হয়। দেখিছে আপোনালোকে ধুনীয়া। গাইজ এইটো মই আপোনালোকক এতিয়া বস্তুটো এতিয়া এই মেচিনটো কেনেকৈ ইউজ কৰি সেইটো দেখাম।
এটা ভিডিঅ' বনাবলৈ বহুত কষ্ট কৰিবলগীয়া হয়, গতিকে আপোনালোকে অলপ কষ্ট কৰি লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব বাটনটো টিপি দিব। ঠিক আছে, আজিলৈ বাই বাই।